তলকে চাব পৰা হ'লে আৰু দুদিনৰ পৰা একদম তেলেকাকে মোকেই চাব মই আকৌ তাক লোৱা মেলা কৰি থাকিম আকৌ সি আকৌ মোকেই তলকে দুদিনৰ পিছত চাব মই গালি খাবলৈ আছিলোঁ কিমান গম পালোঁ ইয়াক গান গাই শুনাব লাগে ঋষিকণি দি শুনা একদম মানে একদম শুনি শুনি অভ্যাস হ'ল নহয় মই নোৱাৰোঁ দেই মোৰ টোপনি ধৰিছে মই নোৱাৰোঁ মই এইখন কৰি থাকিব নোৱাৰোঁ মোৰ ল'ৰা ছোৱালী নহয় নহয় মই কাম কৰিলোঁ বুলি চব কৰিব লাগিব নি কাঢ়ি বাটি উঠিব লাগিব ল'ৰা ছোৱালী কৰিব লাগিব হ'ব মই গাই দিছোঁ মোৰ টোপনি ধৰিছে দেই এখাইহে নাগাওঁ আমাৰে মইনা বাৰীতে ইমান ধুনীয়াকৈ গান গাই আছোঁ দুটা মানুহ দেখি মনে কৰে ইমান ধুনীয়া গীতটো আপুনিয়ে গাইছিলে নি বাৰু কোন আছে আপোনাৰ গাবলৈ পৰা হোৱা নাই মই এনেকৈ আৰু কোনোবাই যাব নেকি আপোনাক তেনে যেন নালাগে মোৰ এতিয়া সিয়া যোৱা দেই মন যোৱা গীত গাব পৰা আপোনাৰ লিখে নাই কৰি মই পাৰিম হেৰি নহয় কথা এটা সুধো বেয়া নহয় মই যে তোমাক কাহিনী ইয়াত দেখা নাই ক'ৰ পৰা আহিছা বাৰু কিবা নাম ক'ৰ পৰা আহিছা মোক বিতংভাৱে কোৱা মোৰ ঘৰ সেই নৈ পাৰত কোন ঘৰ সেইখন সদায় গৈ থাকোঁ মই গাটো মানে এই ভাবা লগ পাম দেই সদায় কিয় আহিছে শুনিবলৈ পাইছোঁ আপোনালোকৰ ঘৰত নন্দৰ যশোদাৰ উত্তম সন্তানটি জন্ম হৈছে মই তাকে চাবলৈ আহিছোঁ তাকে চাবলৈ আহিছা দিবনে চাবলৈ দিম আকৌ দিম নহ'ব দেই নহ'ব এই ৰাণীয়ে আহিছা নাপালে কবিটো চাবলৈ দিব নোৱাৰোঁ তুমি ইয়াতে ৰ'বা এই মই ৰাণীয়ে কম দে দেই হেৰি নহয় কথা এটা সুধো লাজ কৰিছা নেকি গাঁৱলৈ পোৱা নাই কিয় কৰিম লাজ তোমাৰ বিয়া প্ৰস্তাৱ আহিছে নাই মোৰ বিয়াৰ বয়স হোৱাই নাই বিয়াৰ বয়স আপোনাক চিন্তা নকৰিব মই এতিয়া পতা নাই ৰাতিপুৱা বিচাৰি আছোঁ যদি কথা দিয়া কবাটো হেৰি নহয় আপেল আঙুৰ কমলা আপেল মানে কমলা আছে
মৰম লগা শিশুটি